অকলেই আগুৱাম, অকলেই কৰিম যুদ্ধ। মই সত্য স্পষ্ট কথাহে কওঁ, সৎ চিন্তা অন্বিত, শুদ্ধ চিন্তাযুক্ত কৰ্মহে কৰোঁ। মোৰ দৃষ্টিত অনৰ্থক কথা, অনৰ্থক যুক্তি তৰ্ক বিতৰ্ক, পাতনি মেলা কথা নুশুনো। সত্য স্পষ্ট চুটি কথাহে শুনো। নিৰ্ভীক মই, কালৈকো ভয় নকৰোঁ। স্বাধীন মই, পৰাধীনতা স্বীকাৰ নকৰোঁ। যি কওঁ শুদ্ধ কওঁ, যি লিখোঁ শুদ্ধ লিখোঁ। আদেশ উপদেশ কাৰো নেমানো। আদেশ উপদেশ নিৰ্দেশ এইবোৰত স্বাৰ্থ চক্ৰান্ত সমাহিত, অৱদমনকামিতাৰ বাদে নিৰ্মল পবিত্ৰ নিস্বাৰ্থতা নেদেখোঁ। বিনম্ৰতাৰে কিন্তু তন্ন তন্ন বিচাৰ নকৰাকৈ নাথাকোঁ। স্ববিবেক বুদ্ধি জ্ঞানে গ্ৰহণ নকৰিলে তৎকালেই তাক বৰ্জন কৰোঁ। আত্মনিষ্ঠ মই, নিত্য আত্মবিশ্বাসী। মানুহ গঢ়াৰ বাবেহে মই শিল্প গঢ়োঁ। স্বাৰ্থ চক্ৰান্ত কোনো দিন সহ্য নকৰোঁ, কোনো দিন সহ্য নকৰোঁ। মোৰ সিদ্ধান্ত অবিকল্প, নহ'লেও কোনো মোৰ সতীৰ্থ। অকলেই আগুৱাম, অকলেই কৰিম যুদ্ধ। বিচাৰি বিশুদ্ধ বিমল মাৰ্গ। অকলেই আগুৱাম, অকলেই কৰিম যুদ্ধ। বিচাৰি বিশুদ্ধ বিমল মাৰ্গ। ৰচনা, আবৃত্তি আৰু অলংকৰণ প্ৰণৱৰঞ্জন শইকীয়া।